বিগত কেইবাটাও বছৰ ধৰি যুদ্ধই অস্থিৰ কৰি ৰাখিছে বিশ্বৰ বিস্তীৰ্ণ প্ৰান্তৰ। মধ্যপ্ৰাচ্যৰ পৰা ৰাছিয়া আৰু ইউক্ৰেইনলৈকে অব্যাহত আছে যুদ্ধ। তাৰ মাজত শান্তিৰ বাবে নিৰৱচ্ছিন্ন সংগ্ৰাম চলাই থকা কাৰ বাবে আহিব এইবাৰ আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি নোবেলৰ সন্মান, তাক লৈ উৎসুক হৈ আছে বিশ্ববাসী। বিশ্বৰ বিভিন্ন স্থানত চলি থকা সংঘাতৰ মাজতে শুক্ৰবাৰে নোবেল কমিটিয়ে ঘোষণা কৰিলে শান্তিৰ নোবেল প্ৰাপকৰ নাম। এইবাৰ কোনো এক বিশেষ ব্যক্তি নহয়, এক সমূহীয়া গোটলৈ আগবঢ়োৱা হ'ল শান্তিৰ নোবেল সন্মান। পাৰমাণৱিক অস্ত্ৰৰ বিৰুদ্ধে সবল প্ৰতিবাদ সাব্যস্ত কৰি শান্তিৰ বাতাবৰণ আনিবলৈ অহৰহ চেষ্টা কৰা জাপানৰ সংস্থা নিহন হিডাংকিয়ে লাভ কৰিলে 2024 বৰ্ষৰ শান্তিৰ নোবেল বঁটা। হিৰোশ্বিমা আৰু নাগাছাকিৰ পাৰমাণৱিক বোমা বিস্ফোৰণৰ বলি হোৱা লোকসকলে নিজৰ প্ৰাণ ৰক্ষা কৰাৰ পিছতে পাৰমাণৱিক শক্তিৰ ভয়াৱহতা উপলব্ধি কৰিছিল। জাপানত সংঘটিত পাৰমাণৱিক বোমা বিস্ফোৰণৰ প্ৰায় 80 বছৰ পাৰ হোৱাৰ পাছতো পাৰমাণৱিক অস্ত্ৰ বিশ্বৰ বাবে ভাবুকি হৈ আছে। পাৰমাণৱিক মুক্ত বিশ্বৰ পোষকতা আৰু পাৰমাণৱিক যুদ্ধৰ ভয়াৱহতাৰ বিৰুদ্ধে দেশসমূহৰ মাজত সজাগতা আনিবলৈ পৰৱৰ্তী জীৱন উৎসৰ্গা কৰিছিল জাপানৰ বোমা আক্ৰমণৰ ভুক্তভোগীৰ সংগঠন নিহন হিডাংকিয়ে। 1956 চনত গঠন হোৱা নিহন হিডাংকিয়ে নামৰ সংগঠনটোৰ পাৰমাণৱিক অস্ত্ৰৰ বিৰুদ্ধে বিশ্বব্যাপী অবিৰত বিৰোধিতামূলক পদক্ষেপক নোবেল কমিটিয়ে উচ্চ প্ৰশংসা কৰি এই বঁটা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰে। নোবেল কমিটিয়ে কয়, সদ্যঘোষিত বঁটাটোৱে বিশ্ব শান্তিৰ প্ৰতি ক্ৰমাৎ বৃদ্ধি হোৱা ভাবুকি সন্দৰ্ভত মানৱ সমাজৰ বাবে সোঁৱৰণী বাৰ্তা হৈ পৰিছে। পাৰমাণৱিক অস্ত্ৰৰ আধুনিকীকৰণ কৰা হৈছে। নতুন ভাবুকিৰ উত্থানৰ লগে লগে ইয়াৰ ব্যৱহাৰৰ বিৰুদ্ধে নীতি নিয়মবোৰ হেঁচাত পৰিছে। তাক লৈ সজাগতা অনাৰ বাবে জাপানী সংস্থাটোৱে বঁটা প্ৰদানৰ সিদ্ধান্ত লোৱা বুলি ঘোষণা কৰিলে নৰৱেৰ নোবেল কমিটিৰ অধ্যক্ষ জৰ্জেন ৱাটনে ফ্ৰাইডনেছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।